হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ উৰহি পিটিকা বা চাটনি এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। এই উৰহিৰ পিটিকাটো চিম ভৰ্তা বুলিও কোৱা হয়। উৰহিৰ এই পিটিকা বা চিম ভৰ্তাটো থাকিলে দালি আৰু ভাতৰ লগত একো নোহোৱাকৈ আপোনালোকে এসাঁজ তৃপ্তিৰে খাব পাৰিব। মই ভাবোঁ আপোনালোকে উৰহিৰ এই ভেজ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে এই ৰেচিপিটো মইনো কেনেকৈ বনালোঁ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। উৰহিৰ পিটিকা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই উৰহি 250 গ্ৰাম লৈছোঁ আৰু লগতে দুটা বিলাহী লৈছোঁ আৰু মিডিয়াম চাইজৰ আলু লৈছোঁ দুটা। এইখিনি মই ভালদৰে ধুই লৈছিলোঁ। এতিয়া উৰহিখিনিৰ দুইটা মূৰ এইদৰে কাটি এৰুৱাই ল'ম। আপোনালোকে ইয়াতে টেঙা বেছি ভাল পালে বিলাহী আৰু এটা বেছিকৈ দিব পাৰে। গোটেইখিনি উৰহিৰ ছাইডবোৰ মই এইদৰে কাটি ল'লোঁ। আলুখিনিও বাকলিখিনি এৰুৱাই ভালদৰে ধুই লৈছোঁ। এতিয়া এইখিনি অলপ সিজিবলৈ দিম। কেৰাহী এটাত অলপ পানী উতলিবলৈ দিছোঁ। ইয়াতে উৰহিখিনি দি ল'লোঁ। বিলাহীকেইটা দি দিছোঁ আৰু লগতে আলুকেইটাও দি ল'লোঁ। এয়া অলপ নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। নিমখখিনি দিওঁতে মই বেছিকৈ দিয়া নাই। এইখিনি অলপ মিলাই লৈছোঁ। এতিয়া ঢাকনিখন লগাই প্ৰায় 8-10 মিনিটমান এইখিনি সিজিব দিম। প্ৰায় 8 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। উৰহি আৰু বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে। আলুখিনি সিজিছে নে নাই চুৰি এখনেৰে অলপ চাই লওঁ। আলুখিনিও সিজি গৈছে। গেছটো অফ কৰি দিলোঁ। আপোনালোকৰ আলুখিনি যদি ভালদৰে নিসিজে তেতিয়া উৰহি আৰু বিলাহীখিনি উঠাই লোৱাৰ পিছত আলুখিনি ঢাকনি লগাই আৰু অলপ দেৰি সিজিব দিব পাৰে। এতিয়া এইখিনি ভালদৰে অলপ ঠাণ্ডা হ'বলৈ দিম। এইফালে উৰহিখিনি ঠাণ্ডা হোৱালৈ গেছৰ মিডিয়াম ফ্লেমত পিঁয়াজ এটা পুৰি ল'ম। আচলতে পিঁয়াজ এইদৰে পুৰি লৈ পিটিকা বা চাটনিত দিলে চাটনিখনৰ এটা ধুনীয়া গোন্ধ আহিব। আপোনালোকে পিঁয়াজৰ লগতে বিলাহীখিনিও এইদৰে পুৰি লৈ দিব পাৰে। 2 মিনিটমান পিঁয়াজটো পুৰি ল'লোঁ। এতিয়া পিঁয়াজটো ঠাণ্ডা হ'বলৈ ৰাখি দিম। এয়া উৰহিখিনি ঠাণ্ডা হৈ গৈছে। এইখিনি অলপ পিটিকি ল'ম। উৰহি গুটিখিনিও ভালদৰে অলপ হেঁচি হেঁচি পিটিকি লৈছোঁ। আপোনালোকে এই উৰহিখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'বও পাৰে। উৰহিখিনি মই এইদৰে পিটিকি ল'লোঁ। এতিয়া বিলাহী আৰু আলুখিনিও পিটিকি ল'ম। বিলাহীকেইটাৰ ওপৰৰ বাকলিখিনি এৰুৱাই লৈছোঁ। এইখিনিও অলপ মিহিকৈ পিটিকি ল'ম। এতিয়া সিজাই লোৱা আলুখিনি দুফালকৈ কাটি লৈছোঁ। এইখিনিও একেদৰে পিটিকি ল'ম। গোটেইখিনি পিটিকি লোৱাৰ পিছত এয়া পিঁয়াজটো যে পুৰি লৈছিলোঁ বাকলিখিনি এৰুৱাই এইদৰে কাটি লৈছোঁ। এই পিঁয়াজটো বেছি মিহিকৈ কাটি নল'লেও হ'ব। এইফালে কেৰাহী এটা গেছত বহুৱাই দিছোঁ। ইয়াতে মিঠাতেল অলপ দি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ আহিছে। এয়া আধা চামুচ কালজিৰা দিলোঁ। শুকান জলকীয়া দুটা দিছোঁ আৰু মিহিকৈ কাটি লোৱা নহৰু এচামুচ দি ল'লোঁ। এইখিনি অলপ ভাজি ল'ম। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা এটা সৰু পিঁয়াজ দি ল'লোঁ। পিঁয়াজখিনি 1 মিনিটমান ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। 1 মিনিটমান ভজাৰ পিছত এয়া এচামুচৰ 3/4 এভাগ হালধি দি ল'লোঁ। এইখিনি অলপ মিলাই লৈছোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া ইয়াতে পিটিকি লোৱা উৰহিখিনি দি ল'লোঁ। এয়া বিলাহীখিনি দিছোঁ আৰু লগতে আলুখিনিও দি ল'লোঁ আৰু এয়া পুৰি লোৱা পিঁয়াজটো দি দিছোঁ। দুটা মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া দি ল'লোঁ। এতিয়া গোটেইখিনি পানীখিনি শুকাই অহালৈ ভালদৰে লৰাই 6-7 মিনিটমান ভাজি ল'ম। মাজতে এয়া অলপ নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। এইখিনি অলপ মিলাই দিছোঁ। নিমখখিনি দিওঁতে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব পাৰিব। প্ৰায় 6-7 মিনিটমান ভাজি লোৱাৰ পিছত উৰহি পিটিকাখনৰ পৰা পানীখিনি কমি আহিছে। এতিয়া এইখিনি আৰু অলপ শুকান হৈ অহালৈ আৰু 2 মিনিটমান লৰাই আছোঁ। 2 মিনিটমান লৰাই থকাৰ পিছত দেখিছেনে উৰহিখিনিৰ পৰা পানীখিনি ভালদৰে শুকাই লাৰু লাৰু হৈ আহিছে। এইখিনি হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এয়া অলপ মিহিকৈ কাটি লোৱা ধনিয়া পাত দি ল'লোঁ। দুটা কাটি লোৱা কেঁচা জলকীয়া দিছোঁ আৰু এয়া কেঁচা মিঠাতেল এচামুচ দি ল'লোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। উৰহি পিটিকা বা চাটনিখন হৈ যোৱাৰ পিছত অলপ কেঁচা মিঠাতেল আৰু কেঁচা জলকীয়া দিলে গোন্ধটো খুব ধুনীয়া হয় আৰু ধনিয়া পাত নাথাকিলে আপোনালোকে নিদিয়াকৈও বনাব পাৰিব। আৰু এয়া গৰম গৰম উৰহি পিটিকা ভাতৰ লগত খাবলৈ ৰেডি হৈ গৈছে। গৰম গৰম ভাতৰ লগত উৰহি চাটনি অলপ লৈ লৈছোঁ।
এয়া অলপ দালি লৈছোঁ। এই উৰহি পিটিকা বা চাটনিখন হ'লে ভাতৰ লগত আৰু একোৱেই নালাগে। চাটনিখন খাবলৈ খুবেই টেষ্টি হৈছে। তেনেহ'লে আপোনালোকে আজি এই উৰহি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।